আকো উৎকোচ উৎকোচ লৈ আকো হাত দাঙিলে আৰক্ষী এইবাৰ এগৰাকী ওচিয়ে উৎকোচ লৈ দাঙিলে হাত ডকমক থানাৰ ওচি হনত মুদৈ এইবাৰ 4000 টকা লৈ দুৰ্নীতি নিবাৰকৰ হাতত হাতে লুটে জালত পৰিল গ্ৰেপ্তাৰ হল আৰু খুনি আচৰিত হ'ব এইজন ওচি হনত গগৈৰ চৰকাৰী আবাসত ওলাল 17 লাখ টকা জাপে জাপে গাঠে গাঠে ওলাল টকা আৰু টকাৰ দম গনি গনি শেষ কৰিব নোৱাৰি আৰু অৱশেষত আৰক্ষীয়ে গনি উলিয়ালে 17 লাখ নগদ ধন চাৰি লাখ টকা দাবী কৰিছিল ওচি হনত গগৈ কাৰ্বিআংলঙত চিএম ভিজিলেন্সে এই 4000 টকা উৎকোচ লোৱাৰ সময়তে গ্ৰেপ্তাৰ কৰে ওচি হনত গগৈ উল্লেখযোগ্য যে 50 লাখ টকা দাবী কৰিছিল কোনো কামত 50 লাখ টকা দাবী কৰিছিল আৰু তাৰেই আগধন হিচাপে 4000 টকাৰ উৎকোচ লৈছিল আৰু তেনে সময়তে পূৰ্বৰে পৰা খাপ পিটি থকা চিএম ভিজিলেন্সে জালত পেলালে হনত গগৈ চৰকাৰী আবাসত অভিযান চলাই 17 লাখ নগদ ধন উদ্ধাৰ কৰাৰ পাছতে গুৱাহাটী মহানগৰীৰ শান্তিপুৰত থকা বাসগৃহতো চলোৱা হৈছে অভিযান এই অভিযানতো কেতবোৰ গুৰুত্বপূৰ্ণ নথি পত্ৰ জব্দ কৰা হৈছে এটাৰ পিছত আনটো এনেদৰে উৎকোচ লোৱাৰ ঘটনা সংঘটিত হৈছে এজনৰ পিছত আনজন চৰকাৰী বিষয়া কৰ্মচাৰী আৰক্ষীৰ লোক উৎকোচ লৈ জালত পৰিছে কিন্তু তথাপিও যেন নাকি লগাব পৰা নাই এইসকল ভ্ৰষ্টাচাৰী চৰকাৰী বিষয়া কৰ্মচাৰীক পুনৰবাৰ আৰক্ষীৰ খাকী পোচাকত কলংকৰ দাগ আনিলে এইগৰাকী ডকমকাৰ ওচি হনত মুদৈয়ে আকো উৎকোচ উৎকোচ লৈ আকো হাত দাঙিলে আৰক্ষীয়ে এইবাৰ এগৰাকী ওচিয়ে উৎকোচ লৈ দাঙিলে হাত ডকমক থানাৰ ওচি হনত মুদৈ এইবাৰ 4000 টকা লৈ দুৰ্নীতি নিবাৰকৰ হাতত হাতে লুটে জালত পৰিল গ্ৰেপ্তাৰ হল আৰু শুনি আচৰিত হ'ব এইজন ওচি হনত গগৈৰ চৰকাৰী আবাসত ওলাল 17 লাখ টকা জাপে জাপে গাঠে গাঠে ওলাল টকা আৰু টকাৰ দম গনি গনি শেষ কৰিব নোৱাৰি আৰু অৱশেষত আৰক্ষীয়ে গনি উলিয়ালে 17 লাখ নগদ ধন চাৰি লাখ টকা দাবী কৰিছিল ওচি হনত গগৈ কাৰ্বিআংলঙত চিএম ভিজিলেন্সে এই 4000 টকা উৎকোচ লোৱাৰ সময়তে গ্ৰেপ্তাৰ কৰে ওচি হনত গগৈ উল্লেখযোগ্য যে 50 লাখ টকা দাবী কৰিছিল কোনো কামত 50 লাখ টকা দাবী কৰিছিল আৰু তাৰেই আগধন হিচাপে 4000 টকাৰ উৎকোচ লৈছিল আৰু তেনে সময়তে পূৰ্বৰে পৰা খাপ পিটি থকা চিএম ভিজিলেন্সে জালত পেলালে হনত গগৈ চৰকাৰী আবাসত অভিযান চলাই 17 লাখ নগদ ধন উদ্ধাৰ কৰাৰ পাছতে গুৱাহাটী মহানগৰীৰ শান্তিপুৰত থকা বাসগৃহতো চলোৱা হৈছে অভিযান এই অভিযানতো কেতবোৰ গুৰুত্বপূৰ্ণ নথি পত্ৰ জব্দ কৰা হৈছে এটাৰ পিছত আনটো এনেদৰে উৎকোচ লোৱাৰ ঘটনা সংঘটিত হৈছে এজনৰ পিছত আনজন চৰকাৰী বিষয়া কৰ্মচাৰী আৰক্ষীৰ লোক উৎকোচ লৈ জালত পৰিছে কিন্তু তথাপিও যেন নাকি লগাব পৰা নাই এইসকল ভ্ৰষ্টাচাৰী চৰকাৰী বিষয়া কৰ্মচাৰীক পুনৰবাৰ আৰক্ষীৰ খাকী পোচাকত কলংকৰ দাগ আনিলে এইগৰাকী ডকমকাৰ ওচি হনত মুদৈয়ে